সৰ্বসাধাৰণ জনতা ডেকা শক্তি আই মাতৃ জ্যেষ্ঠ সমাজ নাগৰিক সমাজ সকলো মানুহে খুব আশীৰ্বাদ দিছে আৰু কৈছে ডেকা শক্তি দেশৰ কাৰণে দেশখনৰ কাৰণে দৰকাৰ সংবিধান ৰক্ষা কৰাৰ যুঁজত আগুৱাই যোৱা আমি সকলোৱে আশীৰ্বাদ দিছোঁ গতিকে সুন্দৰ সকলোৰে আশীৰ্বাদেৰে পৰিপুষ্ট হৈ পেলাই দেশ মাতৃৰ কাৰণে আগুৱাই যোৱাৰ কাৰণে বদ্ধপৰিকৰ হৈ পেলাই আহিছোঁ আৰু খুব ভাল এটা মন এইকাৰণে শুদ্ধ হৈ আগুৱাই গৈছোঁ যে ৰাইজে বহুত আশীৰ্বাদ দিছে শক্তিশালী ৰূপত ফণীডাই প্ৰচাৰ কৰা বুলি আপোনালোকে কৈছে কিন্তু আৰম্ভণিৰ পৰাই ফণীদাই এই নিৰ্বাচনত অৱতীৰ্ণ হ'ব খোজাই নাছিলে কাৰণ ফণীদাই গোটেই ৰাজনৈতিক ব্যৱস্থাটো বুজি পায় আৰু ৰাজনীতিৰ যি ধৰণেৰে বিজেপি দলে এই অজগৰে যিধৰণে গিলি পেলায় ঠিক তেনেধৰণে অসম গণ পৰিষদ দল যিটো দল যিটো জাতিটোৰ সত্তা অসমীয়া সত্তাক যাক প্ৰতিনিধিত্ব কৰিছিল বুলি পেলাই দাবী কৰে তেওঁলোকে সেই সত্তাটোক এতিয়া গোগ ৰাসে গিলিব আৰম্ভ কৰিছে আৰু ফণীভূষণ চৌধুৰীৰ নিচিনাক ইয়াতে আমাৰ অসমীয়া সত্তা জাতীয়তাবোধৰ ধাৰাটোক ইয়াত ইমান বছৰ ধৰি জীয়াই ৰাখিছিল সেই সত্তাটোকে ইয়াত শেষ কৰি দিব খুজিছে গতিকে ফণীদাই গোটেই বিষয়বস্তুটো বুজি পায় বঙাইগাঁৱৰ ৰাইজে গোটেই কথাবিলাক বুজি পায় আৰু বৰ্তমান অৱস্থাত তেওঁক জোৰ জবস্তি ঠেলি দিছে আৰু জোৰ জবস্তিটো কাৰোবাক আপুনি এম এল এৰ পৰা বা এম পি লৈ লৈ যোৱাত কিমান বিজেপি মই আপোনাক ক'লোৱেই নহয় বিজেপি দলে চাব আমি কংগ্ৰেছ দলে মই আপুনি প্ৰশ্নটো সুধিছে কাৰণে এটা কথা ইয়াত উল্লেখ কৰিব খুজিছোঁ আমি কংগ্ৰেছ দলে কোকৰাঝাৰ আমাৰ বি টি এ ডি অঞ্চলত তৰুণ গগৈ ছাৰৰ সময়ত আমি হাগ্ৰামা মহিলাৰীক আগুৱাই দিছোঁ আৰু কংগ্ৰেছ দলটোক তাত আমি আঁতৰাই পেলাই গোটেই বি পি এফ বড়ো ভাইসকলৰ উন্নতিৰ স্বাৰ্থত সেই সময়ত আমি তেওঁলোকক আগুৱাই দিছিলোঁ কিন্তু লক্ষ্য কৰিবচোন পিছৰ অৱস্থাত যেতিয়া বিজেপি আহিল হাগ্ৰামা মহিলাৰীৰ কান্ধত উঠি পেলাই যেতিয়া তাত বি পি এফৰ বা আমাৰ সেই অঞ্চলত সোমালে তাত গৈ পেলাই বড়ো ভাইসকলৰ মাজত দুটা ফট তৈয়াৰ কৰি দিলে এফালে ইউ পি পি এল এফালে বি পি এফ তাৰ মাজেৰে তেওঁলোকে সোমাই পেলাই এতিয়া বিজেপি তেওঁলোককো দুই বড়ো ভাইৰ মাজত এটা এখন যুদ্ধ লগাই বিজেপি সোমাই গৈছে গতিকে তেওঁলোকে এনেধৰণে প্ৰত্যেকটো জাতি সংগঠন আমাৰ গোটেই তেনেকুৱা ধৰণক এক এফালৰ পৰা গ্ৰাস কৰি পেলাই তেওঁলোকৰ যিটো ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতি সেই ৰাজনীতিৰ বিষয়বস্ত ৰাইজৰ মাজত সোমাই নিব চেষ্টা কৰি আছে গতিকে বঙাইগাঁও ৰাইজৰ ইমান দিনে ৰাজনীতিৰ লগত জড়িত ইয়াত অসমীয়াত জীয়াই ৰখা গতিকে ফণীদাই জানে গতিকে এই কথাবিলাক আপোনালোকেও সাংবাদিক জগতৰ লগত জড়িত থকা ব্যক্তি গতিকে আপোনালোকোতো এজন জনসাধাৰণ আপোনালোকেও কথাবিলাক গোটেই কথাবিলাক বুজি পায় এই কথাবিলাকৰ লগত এইবাৰ অসমৰ ৰাইজ এনেধৰণে অসমৰ ৰাইজ আৰু এই এই এনেকুৱা কথাবিলাকৰ লগত নাই গতিকে আমি বিচাৰোঁ অহা দিনত শনিদা বিধানসভাত ইয়াৰ পৰা অসমৰ ৰাইজক নেতৃত্ব লৈ আছে এটা জাতীয়তাবোধৰ ধাৰাক নেতৃত্ব লৈ আছে নেতৃত্ব লৈ থাকক কাৰণ জাতীয়তাবোধটো আমাৰ অসমত দৰকাৰ এই জাতীয়তাবোধটো নোহোৱা কৰি দিব খুজিছে এই জাতীয়তাবোধটো অসমীয়া জাতিটোৰ কাৰণে বহুত দৰকাৰ আৰু তেওঁলোকে সঁচা অৰ্থত জাতীয়তাবোধক লৈ পেলাই যোজাটো আমিও বিচাৰোঁ অসমবাসীয়ে বিচাৰে সেইটো আপোনালোকেও ভালদৰে বুজি পায় নিশেষ হৈ যাব আৰু বিজেপিয়ে এই চিটটোত এটা বেলেগ মানুহক ইয়াত প্ৰক্ষেপ কৰাৰ কাৰণে গোটেই ৰাজনীতিটো সেইটোৱে চলি আছে অসম গণ পৰিষদ দলক একেবাৰে শেষ কৰি দিয়াৰ এটা ৰাজনীতি চলিছে কেলেই অসম গণ পৰিষদ দলক তেজপুৰৰ চিটটো এৰি নিদিলে অসম গণ পৰিষদ দলক আমাৰ দুজনকৈ তাত মন্ত্ৰী আছে আপোনাৰ কাজিৰঙা ছিটটো অসম গণ পৰিষদ দলক কিয় এৰি নিদিলে গতিকে এই প্ৰশ্নবিলাক জাতীয়তাবোধৰ লগত জড়িত থকা প্ৰত্যেকজন অসম গণ পৰিষদৰ আমাৰ নেতাকৰ্মীয়েও এই কথাবিলাক বুজি পাই আছে চাওক যিমানেই যি প্ৰচাৰ নচলাওক মানুহৰ অন্তৰাত্মাত যিকোৰা জুই জ্বলি আছে দুহেজাৰ চৈধ্য চনৰ পিছত সেই জুইকুৰা মানুহক শোষণেৰে শাসন কৰি থকা এই শক্তিটোৱে নৰেন্দ্ৰ মোদী আহি পেলাই পিছত আকৌ নিৰ্বাচনৰ আগত বহু কথা ক'ব নিৰ্বাচনৰ পিছত সেইবোৰ জুমলা বুলি ক'ব ৰাইজ এইবোৰত নাই আহিব পাৰে এই টকা পইচা সাৰদ কৰি হেলিকপ্টাৰত ঘূৰি ফুৰিব পাৰে তেওঁলোকে ডাঙৰ ডাঙৰ ফুলজাৰি ভাষণৰ ফুলজাৰি মাৰিব পাৰে তেওঁলোকে কিন্তু অসমীয়া মানুহক আৰু এই এনেকুৱা ধৰণৰ মিছা কথা কৈ ভুৱা কথা কৈ পেলাই আৰু এইবাৰ ৰামঠগন দিব নোৱাৰিব চাওক মুখ্যমন্ত্ৰীয়ে বিভিন্ন সময়ত বিভিন্ন কথা কৈ থাকে আৰু যেতিয়া নিৰ্বাচন আহে নিৰ্বাচনৰ আগত বিভিন্ন ধৰণৰ ক কথা বতৰাবিলাক কয় আৰু এই কথাবিলাকো অসমৰ ৰাইজে প্ৰত্যক্ষ কৰি থকা নাই জানো সংখ্যালঘু ৰাইজে প্ৰত্যক্ষ কৰি থকা নাই জানো কেতিয়াবা গালি দিব কেতিয়াবা বুলডজাৰ চলাব কেতিয়াবা আপোনাৰ বিভিন্ন ধৰণৰ মানে তুচ্ছ তাৎছিল্য মন্তব্য কৰিব এতিয়া নিৰ্বাচন আহিছে কাৰণে এতিয়া সংখ্যালঘু থকা বুলি কৈছে গতিকে এই কথাবিলাক সংখ্যালঘু সম্প্ৰদায়ৰ ৰাইজবিলাককো আমি যদি ভাবোঁ যে তেওঁলোকে নেজানে চব কথা প্ৰত্যেক আমি এটা কথা আমি সকলোৱে জানিব লাগিব যে এই শংকৰ মাধৱৰ দেশত শংকৰ আজামৰ আজানৰ দেশত ৰামে ৰহিমে মিলি থকাই অসমত ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতিক আৰু এইবাৰ কোনোৱেও আগুৱাই নিদিয়ে চাওক বিসম্বাদটো এতিয়া কিছুমানত কিছুমানত আপোনালোকে সকলো নহয় দেই কিছুমানত টিভি সৃষ্ট বা কিছুমান ক্ষমতা লোভী যাৰ আদৰ্শৰ কোনো আদৰ্শৰ লগত তেওঁলোকৰ স্থিতি নাই সেই আদৰ্শবিহীন স্থিতি বিহীন ৰাইজৰ প্ৰতি দায়িত্ববিহীন দায়িত্ব জ্ঞান ক্ষমতাই শেষ সেইসকল ব্যক্তি গৈছে সেইসকল ব্যক্তি গ'লে কংগ্ৰেছ দলৰ ক্ষতি নহয় এই যে আমাৰ ইয়াতে হাজাৰ হাজাৰ কৰ্মী আছে অসমত যে হাজাৰ হাজাৰ তৃণমূল কংগ্ৰেছ দলৰ কৰ্মী আছে কৰ্মীসকল আছে যি দলটো শক্তিশালী কৰে যিসকলে নেতা বনায় যিসকলে নেতা বনায় আজি দীপবায়নক যদি ভোট দিয়ে নেতা বনাব ৰাইজে কালি যদি ৰাইজক পিঠি দি মই বৰ বুলি ভাবোঁ তাতকৈ আৰু মূৰ্খামি কাম কৰা কাৰণ গণতান্ত্ৰিক ব্যৱস্থাত ৰাইজ হ'ল ৰজা চাওক ৰাইজে এইটো গোটেই ৰাইজে নিৰ্ধাৰণ কৰিব তিনিকোণীয়া হ'বনে একোণীয়া হ'বনে ডেকা শক্তিক একেবাৰে সকলোৱে আশীৰ্বাদ দি বিপুল জয়ৰা আগবঢ়াই দিয়ে সেইটো ৰাইজে নিৰ্ধাৰণ কৰোঁ আমি বেলেগৰ নিচিনা ডাংকুপ মাৰি ৰাইজৰ উৰ্দ্ধত কেতিয়াও কথা কোৱাৰ ধৃষ্টতা নকৰোঁ দাদা এজন চাওক মনোৰঞ্জন দা এজন জ্যেষ্ঠ ব্যক্তি সন্মানৰ ব্যক্তি কংগ্ৰেছৰ শক্তি আছে নাই এই কথাটো বৰপেটা লোকসভা সমষ্টিৰ গোটেই বিষয়বস্তুটোৰ অন্তৰ্গত বিষয়বস্তু অসমৰ ৰাইজে জানে বৰপেটা লোকসভা সমষ্টিৰ ৰাইজে জানে আমাৰ পাঁচজনকৈ বিধায়ক আছে আমাৰ তৃণমূল বুথ পৰ্যায়লৈ আমাৰ কৰ্মী আছে আৰু যোৱাবাৰো আপোনালোকে সকলোৱে জানে যোৱাবাৰ নিৰ্বাচনত কংগ্ৰেছ দলে মনোৰঞ্জন দাক আমি যোৱাবাৰ নিৰ্বাচনত এই সৰ্বুক চিটটো এৰি দি তেওঁলোকৰ যি আঠ দহ হাজাৰ ভোট আছিল তাৰপিছত তেওঁ নব্বৈ হাজাৰ ভোটত জয় হৈছিল কেনেধৰণে জয় হৈছিল গতিকে নিশকটীয়া কোন শক্তিমান কোন এই কথাটো জানে আৰু আমি মনোৰঞ্জন দাৰ নিচিনা এজন জ্যেষ্ঠ ব্যক্তি যিজনে ৰাজনীতি বুজি পায় মনোৰঞ্জন দাই ৰাজনীতি বুজি পায় গতিকে ৰাইজৰ ওচৰত ৰাইজেতো দেখি আছে গোটেই কথাবিলাক ৰাইজৰ ওচৰত যাতে তেওঁ ভৱিষ্যতৰ ৰাজনীতিটো কাৰণ শক্তিবন্ত কোন কোনটো দলে শক্তিশালী ৰূপত অৱতীৰ্ণ হয় এই বিজেপিক এই সংবিধান ৰক্ষা কৰাৰ যুঁজত আগবাঢ়িব পাৰিব সেইটো ৰাইজে জানে গতিকে মনোৰঞ্জন দালৈ আমাৰ সকলোৰে ফালৰ পৰা এটা আহ্বান আছে যে দাদা সৰব হৈ আছে বিধানসভাত তেওঁ বিধানসভাত সৰব হৈ থাকিব আৰু চি পি এম চি পি এম বিধানসভাত শূন্য কৰিব নালাগে দাদাই এইখিনি ৰাজনীতি বুজি পায় যে চি পি এমক আমি যোৱাবাৰ এটা চিট দিছিলোঁ অহা দিনত চি পি এমৰ কাৰণে আৰু চিট আহক আমাৰ শক্তিশালী হওক গণতন্ত্ৰৰ এই যিটো প্ৰমূল্যবোধৰ আমাৰ যুঁজখন ৰাখিছোঁ তাত আমি শক্তিশালী ৰূপত অৱতীৰ্ণ হ'ব লাগিব তাত মই বৰ মোকেই লাগিব বিধানসভা মোকেই লাগিব লোকসভা এনেকুৱাবিলাকৰ কথাৰ উৰ্ধত থাকি মনোৰঞ্জন দাই চিন্তা চৰ্চা কৰিব বুলি আমি আশাবাদী চব দেশৰ স্বাৰ্থত আমি একগোট হৈ যুঁজিব লাগে চাওক দেশৰ স্বাৰ্থত মই আকৌ কৈছোঁ গোটেই কথাখিনি আপোনালোকক ক'লোঁ শক্তিশালী দলক আগুৱাই দিব লাগে যুদ্ধ ক্ষেত্ৰত নমাবৰ কাৰণে আমি যোৱাবাৰ এৰি দিলোঁ সৰভুক ছিটটো আপোনালোকে জানে চি পি এমটো নাছিলে ক'তো বিধায়ক আমি যোৱাবাৰ চিটটো এৰি দিলোঁ চি পি এম এটা শক্তিশালী ৰূপত আহি গ'ল মনোৰঞ্জন দাৰ নিচিনা এজন ব্যক্তিসত্তা বিধানসভাত যুঁজ যুঁজি আছে অসমীয়া জাতিটোৰ কাৰণে আছে অসমবাসীৰ হৈ পেলাই তাত মাত মাতি আছে যিধৰণে অখিল গগৈ মাত মাতিছে আমাৰ কংগ্ৰেছ দলৰ বিধায়কসকলৰ লগত এক লোক একগোট হৈ পেলাই মাত মাতিছে গতিকে দাদাই দাদাই বিধানসভাত সৰব হ'ব লাগে আৰু এটা ডেকা শক্তিক দললৈ ওপৰলৈ সাংসদলৈ পঠিয়াই দিব লাগে আৰু চি পি এম শূন্য হ'ব নালাগে